তেজপুরৰ মডেলৰ নাঙত আলোকচিত্ৰ। ব্ৰিটেইনৰ পৰা প্ৰচাৰিত ৱেবছাইটত তেজপুৰৰ মডেল সম্পূৰ্ণ উলংগ অৱস্থাত পৰ্ণ ৱেবছাইটত তেজপুৰৰ যুৱতী আলোকচিত্ৰ বিকৃত কৰাৰ অভিযোগ মাতৃ। এই আলোকচিত্ৰ কেইখন লৈ মন কৰক। দৰ্শকৰ জ্ঞাতাৰ্থে জনাওঁ যে এই আলোকচিত্ৰ সম্পূৰ্ণৰূপে আপোনালোকক দেখুওৱাটো আমাৰ বাবে সম্ভৱপৰ নহয়। এইগৰাকী এগৰাকী অসমীয়া যুৱতী, ঘৰ তেজপুৰৰ, বৰ্তমান মুম্বাইত MBA পঢ়ি আছে এই যুৱতীগৰাকী। এতিয়া এই যুৱতীৰ নাঙত আলোকচিত্ৰ প্ৰচাৰিত হৈছে ব্ৰিটেইনৰ পৰা প্ৰকাশিত এটা ৱেবছাইটত। লগে লগে ইয়াৰ বিৰোধিতা কৰিছে যুৱতীগৰাকীৰ মাতৃ। তাই বোম্বে গৈছে MBA কৰিবৰ কাৰণে। হয় হয়, মডেলো কৰিছিলে। মুম্বাইলৈ পঢ়িবলৈ গৈছিল যুৱতীগৰাকী, মডেলিঙো কৰিছিল যুৱতীগৰাকী, কিন্তু এনে কাম কৰিব নোৱাৰে বুলি মাতৃৰ দাবী। সেইটো কথা মই ভাবোঁ সম্পূৰ্ণ মিছা, কাৰণ আমি তাক তাত পঢ়িবলৈহে পঠাইছোঁ। MBA পঢ়িছে, তাই মডেলিং কৰাটো সত্য, তাই মডেলিং কৰে, কিন্তু যিটো কথা ওলাইছে, যিটো কথা দেখাইছে, সেইটো মোৰ ছোৱালীয়ে কৰিব নোৱাৰে। যুৱতীগৰাকীৰ আলোকচিত্ৰই বিপাঙত পেলাইছে তেজপুৰৰ পৰিয়ালটোলৈ। ঘৰৰ চৌপাশে থকা বিভিন্ন প্ৰতিবেশীয়ে ইয়াৰ বিৰোধিতা কৰিছে। সাংঘাতিক মানসিক হাৰাশাস্তিৰ সন্মুখীন হৈছে পৰিয়ালটো। এইটোৱে জনাওঁ যে, আৰু মোৰ বিশেষকৈ মোৰ ৰাইজখনক জনাওঁ, যিটো মোৰ মূৰত এতিয়া বোজা পৰিছে, সেই বোজাটো যেন হতাই দিয়ে। হয়, দুখীক যেন কাৰেণ্ট। আৰু মোৰ চৰকাৰলৈ মই এয়া আহ্বান থাকিল, মোৰ ছোৱালী যিটো যোনে এই কামটো কৰিছে, বেয়া কামটো কৰাইছে বা কৰিছে, তেওঁক যেন আইনীগত শাস্তি দিয়ে। যুৱতীৰ আলোকচিত্ৰ প্ৰকাশ পাইছিল www.hegde.com নামৰ এটা ৱেবছাইটত। ব্ৰিটেইনৰ ৱেবছাইট এইটো, বিশ্ববিখ্যাত পৰ্ণ ফটোগ্ৰাফাৰ পিটাৰ হেগ্ৰেৰ ৱেবছাইট এইটো। এইবাৰ এই ৱেবছাইটটো সংক্ৰান্তত প্ৰকাশিত এই বাতৰিটোলৈ মন কৰক। পিটাৰ হেগ্ৰে হৈছে পৃথিৱীৰ এগৰাকী বিখ্যাত নগ্ন আলোকচিত্ৰ শিল্পী। তেওঁৰ আলোকচিত্ৰই সমগ্ৰ বিশ্বত খলকনি তুলিছে। পিটাৰ হেগ্ৰে কেইবাখনো পৰ্ণগ্ৰাফীৰ ওপৰত কিতাপো উলিয়াইছে, কিন্তু এই আলোকচিত্ৰ বিকৃত কৰাৰ অভিযোগ আনিছে পৰিয়াল তথা প্ৰতিবেশীসকলে। কোনো কাৰণে তাই এনেকুৱা কোনো কাম কৰিব নোৱাৰে, তাই মানে মোৰ বিশ্বাস তাই তেনেকুৱা কাম কৰিব নোৱাৰে। যোন দুষ্ট চক্ৰে কৈছে সেইটো যাতে তেওঁলোকে উত্তম শাস্তি পাব লাগে। প্ৰকৃততে এই আলোকচিত্ৰ সঁচানে? যুৱতীগৰাকীয়ে স্ব ইচ্ছাৰে এই ৱেবছাইটত এই আলোকচিত্ৰ দিছিল নেকি, নে এই আলোকচিত্ৰ বিকৃত কৰা হৈছে, ইয়াৰ উত্তৰ কিন্তু এই পৰ্যন্ত পোৱা হোৱা নাই। তেজপুৰৰ পৰা কেমেৰা পাৰ্চন পৰশৰ সৈতে ৰূপজ্যোতি গোস্বামী, DY365।